আপুনি চাই আছে দ্ৰুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী অসম কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰায় সাজু হৈ উঠিছে কংগ্ৰেছ হাই কমাণ্ডৰ হাতত পৰিছে প্ৰাৰ্থী তালিকা এতিয়া হাই কমাণ্ডে চূড়ান্ত কৰা নাই তালিকা দুটা সমষ্টিত চূড়ান্ত সিদ্ধান্ত ল'ব ৰাহুল গান্ধীয়ে নগাঁও জোৰহাটত আসনৰ সিদ্ধান্ত দিব ৰাহুল গান্ধীয়ে নগাঁৱত গৌৰৱ গগৈক প্ৰক্ষেপ কৰাৰ সম্ভাৱনা কংগ্ৰেছৰ যদি নগাঁৱত গৌৰৱ গগৈক প্ৰক্ষেপ কৰে তেনেহলে জোৰহাটত প্ৰদ্যুৎ বৰদলৈক প্ৰক্ষেপৰ সম্ভাৱনা কংগ্ৰেছ দলৰ নগাঁও আৰু জোৰহাট সমষ্টিক লৈ চূড়ান্ত সিদ্ধান্ত দিব ৰাহুল গান্ধীয়ে কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্য মঞ্চৰ পৰা আঁতৰিব পাৰে দুই অংশীদাৰী দল আসন কেন্দ্ৰিক সংঘাতৰ বাবে বিৰোধী ঐক্য মঞ্চৰ পৰা আঁতৰি আহিব দুটা ৰাজনৈতিক দল আম আদমি পাৰ্টি আৰু তৃণমূল কংগ্ৰেছে এৰিব বিৰোধী ঐক্য মঞ্চ ইফালে 10টা সমষ্টিৰ বাবে চূড়ান্ত হল কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা সম্ভাব্য প্ৰাৰ্থী তালিকা অনুসৰি কাজিৰঙাত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰজলিনা তিৰ্কি ডিফুত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব জয়ৰাম ইংলেণ্ড একেদৰে ধুবুৰীত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰকিবুল হুছেইন দৰং উদালগুৰিত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী মাধৱ ৰাজবংশী শিলচৰত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী নৈৰিতা জয়শুক্লা কৰিমগঞ্জত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰী গুৱাহাটীত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী মীৰা বৰঠাকুৰ দুদিনীয়া কাৰ্যসূচীৰে কাইলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নিখা কাজিৰঙাৰ আৰক্ষীৰ অতিথিশালাত কথাবা প্ৰধানমন্ত্ৰী মোদীয়ে 9 মাৰ্চত কাজিৰঙা দৰ্শন কৰাৰ লগতে জোৰহাটত লাচিতৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব মোদীয়ে লাচিতৰ প্ৰতিমূৰ্তি উন্মোচনৰ দিনা আন্দোলন নকৰে প্ৰকৃত অসমীয়াই প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ মাজতে একাংশলোকে আন্দোলন কৰিবলৈ যোজা চলাৰ বাতৰিৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আন্দোলন কৰি অসমীয়াৰ আবেগেৰে নেখেলিবলৈ এক প্ৰকাৰ সকিয়নি লোকসভা নিৰ্বাচনৰ পূৰ্বে দৰং কংগ্ৰেছত তীব্ৰ খহনীয়া নিৰ্বাচনৰ পূৰ্বে দৰং কংগ্ৰেছত আন এক মুখ্য মাঘাত কংগ্ৰেছৰ একাধিক নেতাকৰ্মীয়ে দল ত্যাগ কৰিলে দৰং জিলা কংগ্ৰেছৰ সভানেত্ৰীৰ দল ত্যাগ সভানেত্ৰী অনিতা ৰাজবংশীয়ে এৰিলে কংগ্ৰেছ দৰং যুৱ কংগ্ৰেছৰ সভাপতি কমৰুল ইছলামৰ দল ত্যাগ ৩ শতাধিক লোকৰ সৈতে কংগ্ৰেছ দলৰ পৰা পদত্যাগ কৰিলে কমৰুল ইছলামে সভানেত্ৰী আৰু যুৱ কংগ্ৰেছৰ সভাপতিৰ দৰে নেতাই দল এৰাত হাহাকাৰ লাগিছে কংগ্ৰেছৰ শীৰ্ষ মহলত ভূপেন বৰাক পলিটিকেল জোকাৰ আখ্যা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ভূপেন বৰা সাৰ্কাসৰ মূল মানুহ নহয় বুলি কটাক্ষ ভূপেন বৰাৰ দৰে লোক ঠকা লোকে উদ্ধাৰ নাপাব কংগ্ৰেছ দলে প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব নোৱাৰা ভূপেন বৰাক তুচ্ছতাচ্ছিল্য মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ মৈৰাবাৰীত নগাঁও লোকসভা সমষ্টি বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ নিৰ্বাচনী প্ৰচাৰ মৈৰাবাৰী আৰু লাহৰীঘাটৰ ৰাইজে কংগ্ৰেছক টাটা বাই বাই দিয়া বুলি মন্তব্য মৈৰাবাৰী আৰু লাহৰীঘাটৰ ভোটাৰে পদুম ফুলৰ চিনত ভোট দিব বুলি নিশ্চিত সুৰেশ বৰা মধ্যপ্ৰদেশত সংঘটিত হৈছে বিমান দুৰ্ঘটনা প্ৰশিক্ষণৰ সময়তে দুৰ্ঘটনাত পতিত হয় বায়ুসেনা বাহিনীৰ এখন বিমান বিমানখন গুনা বিমানবন্দৰৰ পৰা গৈছিল প্ৰশিক্ষণৰ সময়ত সংঘটিত হয় এই দুৰ্ঘটনা বিমানখনত আছিল প্ৰশিক্ষকসহ এগৰাকী মহিলা প্ৰশিক্ষাৰ্থী দুধনৈত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা বাইক আৰু সাইকেলৰ মুখামুখি সংঘৰ্ষৰ ফলত গুৰুতৰভাৱে আহত দুজন গুৰুতৰভাৱে আহত বাইক আৰোহী ধনঞ্জয় খাকলাৰী আৰু সাইকেল আৰোহী ৰাজকুমাৰ বসুমতাৰী দুইজনকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে জাগিৰোডৰ নগাঁও কাগজকলত বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হয় সন্ধিয়াৰ ভাগত কাগজকল চহৰত থকা চিকিৎসালয়ৰ পিছফালে অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত প্ৰস্তাৱিত সেমিকণ্ডাক্টৰ প্ৰকল্পৰ কাম চলি আছে কাগজকলত বোকাখাটৰ নেপালী খুটিটো সংঘটিত ভয়ংকৰ অগ্নিকাণ্ড বোকাখাটৰ গাৰোপাৰাত এই অগ্নিকাণ্ডৰ ঘটনা উষাৰু উৰাং নামৰ ব্যক্তিজনৰ বাসগৃহত জুই কেইবা লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত গুৱাহাটীৰ ফটাখিলত চাঞ্চল্যকৰ ঘটনা এগৰাকী কিশোৰীৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তেজনাৰ সৃষ্টি হয় অঞ্চলটোত ধীৰেনপাৰাৰ জনকপথত উদ্ধাৰ হয় কিশোৰীৰ মৃতদেহ মৃত কিশোৰীগৰাকী জেছমিন বেগম বুলি চিনাক্ত ভাড়াঘৰৰ গৰাকী খুৰছেদ আলীক আটক আৰক্ষীৰ চিৰাঙৰ চাপাগুৰিত ডাম্পাৰৰ ট্ৰাক তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিলে এজন বাইক আৰোহীক বিশপ হাউছৰ সমীপত সংঘটিত ভয়ংকৰ দুৰ্ঘটনাত এজন বাইক আৰোহীৰ ঠিতাতে মৃত্যু হোৱাৰ লগতে আহত আন এজন গুৱাহাটীৰ নয়নপুৰত আত্মহত্যাৰ ঘটনা গণেশগুৰিৰ নয়নপুৰৰ জ্যোতিৰূপা পথত এজন লোকৰ ৰহস্যজনক আত্মহত্যা নয়নপুৰৰ বিনা এনক্লেভত সংঘটিত হয় এই ঘটনা মৃত ব্যক্তিজনৰ ধুবুৰীৰ আগমনীৰ কাৰ্তিক সেল প্ৰায় 4 মাহ পূৰ্বে গুৱাহাটীলৈ আহিছিল ব্যক্তিজন মহিলাৰ ৰোষত পৰিল নগাঁৱৰ বৰহমপুৰৰ বিধায়ক জিতু গোস্বামী সামগুৰিত অনুষ্ঠিত এক সভাত ভাগ ল'বলৈ যোৱা বিধায়কজনক একাংশ মহিলাই জবাবদিহি কৰে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি সম্পৰ্কত প্ৰশ্ন কৰে বিধায়ক জিতু গোস্বামীক 2022-23 বৰ্ষৰ সংগীত নাটক একাডেমী বঁটা প্ৰদান কৰা হয় বুধবাৰে এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত এই বঁটা প্ৰদান কৰে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে দেশৰ মুঠ 94 গৰাকী বিশিষ্ট শিল্পীক প্ৰদান কৰা হয় সংগীত নাটক একাডেমী বঁটা অসমৰ 6 গৰাকী ব্যক্তিক প্ৰদান কৰা হয় বঁটা সাংস্কৃতিক ক্ষেত্ৰখনলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে অসমৰ 6 শিল্পীক বঁটা বিশিষ্ট নাট্য শিল্পী দুলাল ৰয় গীতিকাৰ লক্ষ্যহীৰা দাস সত্ৰীয়া নৃত্যৰ বিশিষ্ট শিল্পী ভবেন বৰবায়নলৈ আগবঢ়োৱা হয় সংগীত নাটক একাডেমী বঁটা একেদৰে সত্ৰীয়া নৃত্যৰ বিশিষ্ট শিল্পী ভবেন বৰবায়ন 2022 বৰ্ষৰ বাবে সত্ৰীয়া নৃত্যত গোবিন্দ শইকীয়া অংকীয়া ভাওনাৰ বাবে কৰুণা বৰা আৰু লোক সংগীতৰ ক্ষেত্ৰত তৰাৱতী বৰিক প্ৰদান কৰা হয় সংগীত নাটক একাডেমী বঁটা Duburi Homostate Congress or Pratihova Rokibul Hussain, High Commander Ingita Totpal Rokibul Hussain, Dispura Bidhak Abahot Rokibul Hussain or Boytok to posted Bohukazon Congress Bidhak, Zakir Hussain Sigdara Bidhak Abahot Onustito Hoy, A Boytok Duburi Homostate Nibasuni Rononiti Prostutor Babe, A Boytok or Ayuzon, Bodorudin Asmola Birudhe Zuzibul Hazu, Rokibul Hussain, Etimate Prize Suranta Hose Rokibul Hussain or Pratito, 8 Marchot Congress or Pratitalika Ulwar Purbe, Suranta Hose Duburit Congress or Pratir Nam. Homagot Lukohova Nibasonokle Hazu Protitu Raznotic Dollar Prati, Lukohova Nibasonokloy, Etimode Kokalo Tongali Bandhise Bortoman Dorong Udalguri Homostate Prati, Hankot, Dilip Hokia. টিকট লাভৰ পিছত বৃহস্পতিবাৰে সমষ্টিত ভৰি থব তপন কুমাৰ গগৈ হোম ভৰিৰ অস্ত্ৰোপচাৰ হোৱাৰ বাবে কিছুদিন বিশ্ৰামত আছিল যোৰহাট সমষ্টিৰ সাংসদ গৰাকী এতিয়া নিৰ্বাচনী প্ৰচাৰ চলাবলৈ সাজু হৈছে তপন কুমাৰ গগৈ ইফালে তপন কুমাৰ গগৈক জয়ী কৰোৱাবলৈ সাজু হৈছে সমষ্টিৰ দলীয় কৰ্মী তথা বিষয়ববীয়াসকল শিৱসাগৰ জিলাৰ ব্লকে ব্লকে বিজেপি কৰ্মীসকলৰ মাজত অনুষ্ঠিত কৰিছে সভা আগন্তুক লোকসভা নিৰ্বাচনলৈ কিদৰে সাজু হ'ব দলৰ কাৰ্যকৰ্তাসকলে কি ভূমিকা ল'ব তাক লৈ ব্লক পৰ্যায়ত অনুষ্ঠিত হৈছে সভা Dibrugarhত লোকসভা নিৰ্বাচনৰ আপ্ৰাৰ্থী মনোজ ধানৱাৰৰ নেতৃত্বত অসমত কেজৰিৱাল অভিযান ঘৰে ঘৰে গৈ জনসম্পৰ্ক গঢ়ি তুলিছে আপৰ প্ৰাৰ্থী গৰাকীয়ে ডিব্ৰুগড়ৰ বিভিন্ন অঞ্চলত কেজৰিৱালৰ বাৰ্তালৈ প্ৰচাৰ অভিযান বিজেপি চৰকাৰৰ বিৰুদ্ধে খৰব আপৰ প্ৰাৰ্থী ধানৱাৰ দলীয় টিকট লাভৰ পিছত বুধবাৰে হুজাইত প্ৰথমবাৰৰ বাবে নিৰ্বাচনী প্ৰচাৰ চলাই কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই দবকা চহৰৰ ডিফু বাইপাছৰ পৰা বিজেপিৰ বিশাল কৰ্মী সমৰ্থকসকলক লৈ এক বৃহৎ ৰেলী বাহিৰ কৰে লোকসভা নিৰ্বাচনৰ নৈৰাজ্যৰ সকলো জিলা আয়ুক্ত পুনৰ জনাইছো লোকসভা নিৰ্বাচনক লৈ ৰাজ্যৰ সকলো জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰে বৈঠক নিৰ্বাচন আয়োগৰ হোটেল ৰেডিশন ব্লুত অনুষ্ঠিত হয় বৈঠকখন ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি কেনেকুৱা স্পৰ্শকাতৰ ভোট কেন্দ্ৰ কিমান হ'ব তেনে এলেকাত প্ৰয়োজন হ'ব নেকি অধিক নিৰাপত্তা ৰক্ষীৰ পাহাৰীয়া জিলাসমূহত উগ্ৰপন্থীৰ সক্ৰিয়তা কেনেকুৱা নিৰ্বাচন কেতিয়া অনুষ্ঠিত কৰা উচিত এনে ধৰণৰ বিভিন্ন বিষয় সন্দৰ্ভত আলোচনা কৰে নিৰ্বাচন আয়োগে মঙ্গলবাৰে জনতা ভৱনত নিৰ্বাচন আয়োগে ৰাজ্যৰ মুখ্য সচিব পৱন বৰঠাকুৰ ডিজিপি জিপি সিং আৰু ৰাজ্যিক মুখ্য নিৰ্বাচনী বিষয়া অনুৰাগ গোৱেলৰ সৈতে তিনিখন বৈঠকত মিলিত হৈছিল এই বৈঠকৰ পিছতে নিৰ্বাচনৰ দিন সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ল'ব নিৰ্বাচনী আয়োগে শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক জয়ী কৰাবলৈ ঘৰে ঘৰে গৈছে বিজেপি নেতা কৰ্মী ঢেকিয়াজুলিৰ চিতলমাৰীত হিতাধিকাৰী ঘৰে ঘৰে গৈ বিজেপি নেতা কৰ্মীয়ে মোদীৰ গেৰাণ্টি গুহাৰি পত্ৰ প্ৰদান কৰাৰ লগতে হিতাধিকাৰী ঘৰত নৰেন্দ্ৰ মোদীৰ ফটো সম্বলিত ষ্টিকাৰ লগাই দিয়ে তামুলপুৰ জিলাত দিনজোৰা কাৰ্যসূচীৰে কেইবাটাও উন্নয়নমূলক কামৰ শুভাৰম্ভ কৰা হয় তামুলপুৰ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ ভূমি পূজন কৰে মন্ত্ৰী ইউজি ব্ৰহ্ম আৰু বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱে দুৰ্নীতিগ্ৰস্ত অভিযন্তা সামিদ আলীৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল বিশেষ ন্যায়াধীশৰ আদালতত সিএম ভিজিলেন্সে দাখিল কৰিলে চাৰ্জশ্বীট আয়তকৈ অধিক সম্পত্তি ঠকাৰ গোচৰত অভিযুক্ত হৈছিল সামিদ আলী অভিযন্তা গৰাকীৰ বাসগৃহত সিএম ভিজিলেন্সে চলাইছিল অভিযান দোকানত চুৰি কৰিবলৈ আহি বিদ্যুৎস্পৃষ্ট হৈ এটি 8 বছৰীয়া শিশুৰ কৰুণ মৃত্যু মৰাণৰ তিলৈজান কাছমাৰীত সংঘটিত হয় এই ঘটনা দিগন্ত দিহিঙীয়া নামৰ লোকজনৰ দোকানখনৰ ভিতৰত উন্মুক্তভাৱে থোৱা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি মৃত্যু হয় শিশুটিৰ সাংসাৰীত ধন লুটৰ ঘটনা সাংসাৰী ষ্টেট বেংকৰ সন্মুখৰ পৰা কৌখলেৰে লুটি নিলে 2 লাখ টকা অৱসৰপ্ৰাপ্ত শিক্ষক চক্ৰধৰ নাথৰ গাত বান্দৰ কেকুৱা লগাই লুটি নিলে ধনখিনি ঘটনাস্থলীত সাংসাৰী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত গোৱালপাৰাৰ হোটেল ৰামদিয়াৰ পৰা দুটা এটিএম চুৰক গ্ৰেপ্তাৰ ধৃত চোৰ দুটা হাৰিয়ানাৰ মোহাম্মদ হাসিম আৰু বৰপেটাৰ বাগবৰ হুছেইন আলী দুমাহ পূৰ্বে গুৱাহাটীৰ লালমাটিৰ এটা এটিএম লুটপাট চলাইছিল চোৰ দুটাই গোলকগঞ্জৰ আগমনীত ভয়ংকৰ ঘটনা ড্ৰাগছ বিৰোধী অভিযান চলাবলৈ যোৱা আৰক্ষীক আক্ৰমণ ড্ৰাগছ মাফিয়াৰ ড্ৰাগছ পেডলাৰৰ আক্ৰমণত আহত গোলকগঞ্জ আৰক্ষীৰ জোৱান হৰিদেৱ ভৰালী আগমনীৰ হক বজাৰত আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে চলাইছিল অভিযানৰ সময়ত বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ সহ এটা ড্ৰাগছ পেডলাৰক গ্ৰেপ্তাৰ এন্ধাৰৰ সুযোগ লৈ আন কেইবাটা ড্ৰাগছ পেডলাৰৰ পলায়ন কৰা ড্ৰাগছ পেডলাৰ কেইটাৰ সন্ধানত গোলকগঞ্জ আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান Guwahati Mahanagorit Munnabhai MBBS, Udalbakra Arukhir Jalat Poril Bhua Sikitchok, Premananda Rai Namor Bhua Sikitchokok Greptar, Lalganeshwar New Mahamaya Medicals Namor Pharmacyr Pura Greptar, Bhua Sikitchok Jonok. Dirghodinore Pura New Mahamaya Medicals Pharmacyr Sikitcha Solai Ahisil Premananda Roy, Ponjiyan Number Jaliyati Kori Solai Ahisil Sikitcha, Mrityur Pramanpatra Diar Namato, Jaliyati Korisil Premananda Roy, Premananda Royok Jera, Udalbakra Arukhir. Mohanagori Dokhin Gaon Garisurir Ghatona Mangalbari Nikha 9 Bajar Dokhin Gaon HDFC Bankor Sammukhor Pora Surel Suri Kori Nile Tata Magic Bahan. Ei Ghatona Sandarbhat Bahankhon Goraki Moinul Hoke Bhagadottapur Arokhi Thana Ruju Kore Gosar. Duburi Bilasiparar 8 number wardor ekhorat grihostha nothokar khujuglo sure lutinile pray 6 lakh tokar honor alongkar Obijit Chakraborty namer byaktijonar ghorat sure solale safai obhijan. Guwahati Mahanagori Borbarit Nikha Guli Salona, Pipe Mystery Guliale Ras Mystery, Gulibidha Saddam Ali Namor Lokjon, Arukhir Jalat Akramonkari Bapan Devnath, Borbari Swadeshi Academy Somipot Sangghotito Hoy Guli Salonar Ghotona. Porokia Premor Babe Sangghotito Hoy Ei Ghotona, 10 din Purbe, Bapanor Potnik Poluai Nisil Saddame, Take Loi Duire Majot Ghotisil Monomalinyo, Arokhiye Itimodhe Ghotonastholir Pura Jobdo Korise Pistol. সংকটজনক অৱস্থাত প্ৰতিক্ষা হাসপাতালত চিকিৎসাধীন হৈ আছে গুলিবিদ্ধ সাদ্দাম পূৰ্বতকৈ কিছু সুস্থ যদিও আইচিইউতে চিকিৎসাধীন সাদ্দামে পৰিয়ালৰ সৈতে কথা পাতিছে কিন্তু ঘটনা সন্দৰ্ভত মৌনতা অৱলম্বন কৰিছে সাদ্দামৰ পৰিয়ালে পোহৰলৈ আহিল গুৱাহাটীৰ বৰবাৰী গুলিচালনাৰ সাঞ্চল্যকৰ তথ্য ৰাজমিস্ত্ৰী বাপনে কোকৰাঝৰৰ পৰা ক্ৰয় কৰিছিল 0.9 mm পিস্তলটো নূৰ ইছলাম নামৰ এজন লোকৰ পৰা পিস্তলটো ক্ৰয় কৰিছিল পিস্তলটো নাই সৰকাৰি অনুজ্ঞাপত্ৰ বিগত সপ্তাহত কোকৰাঝৰৰ পৰা গুৱাহাটীলৈ নিজে পিস্তলটো লৈ আনিছিল বাপনে সাদ্দামে বাপনৰ পত্নীক পলুৱাই নিয়াৰ পিছতে পিস্তলটো গুৱাহাটীলৈ লৈ আনিছিল বাপনে গুলিচালনা কৰা বাপনৰ ঘৰ কোকৰাঝৰত আনহাতে গুলিবিদ্ধ সাদ্দামে মৃত্যুৰে যুঁজিছে জিএমচিএইচত সম্প্ৰতি পলাতক বাপনৰ পত্নী উল্লেখযোগ্য যে বুধবাৰে গুলিচালনা কৰা বাপনক হাজিৰ কৰোৱা হ'ব আদালতত তেজপুৰ আৰক্ষীয়ে পুনৰ জিম্মাত ল'ব বাপনক অবসৰপ্ৰাপ্ত অভিযন্তা জাভেদ আলী হত্যাকাণ্ডৰ লগত জড়িত আন দুই অভিযুক্ত হাতীগাঁও থানাত আত্মসমৰ্পণ কৰে দুই অভিযুক্তই হাতীগাঁও ফ্ৰেঞ্চ পথত সংঘটিত হত্যাকাণ্ডত জড়িত দুই অভিযুক্ত সাইদুল ইছলাম আৰু বুলবুলে মঙলবাৰে হাতীগাঁও আৰক্ষী থানাত আত্মসমৰ্পণ কৰে পৰিয়ালকেন্দ্ৰিক সম্পত্তিৰ বাবে সুপাৰি কিলাৰ লগাই নিজ ভাতৃয়ে হত্যা কৰিছিল জাভেদ আলীক ঘটনাৰ এসপ্তাহৰ ভিতৰত মহানগৰ আৰক্ষীয়ে জাভেদ আলীৰ ভাতৃসহ চাৰিজনক গ্ৰেপ্তাৰ কৰিছিল আনহাতে আন দুই অভিযুক্ত দীৰ্ঘদিনে পলাই থাকি অৱশেষত আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰে মঙলবাৰে নিখাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি বৰপেটাৰ মন্দিয়ালৈ লৈ যায় দুয়োকে যিখন বাহনেৰে জাভেদ আলীক খুন্দিয়াইছিল সাইদুল ইছলামে এই বাহনখন লুকুৱাই ৰাখিছিল মন্দিয়াত নিখা বাহন উদ্ধাৰৰ বাবে হাতীগাঁও আৰক্ষী উপস্থিত হয় মন্দিয়াত সাইদুল ইছলামৰ আইডিৰে গুড লাক ৰিজেন্সিত বুক কৰা হৈছিল দুটা কৈৰম বিগত বৰ্ষৰ 26 জুলাইৰ পুৱতি নিশা পৰিকল্পিতভাৱে হত্যা কৰা হৈছিল অৱসৰপ্ৰাপ্ত অভিযন্তা জাভেদ আলীক কলিয়াবৰত এগৰাকী মহিলাৰ বেংক একাউণ্ট লুট যুৱকৰ হৰুভগিয়াৰ বস্তি বৰ্দলৈ নামৰ মহিলাগৰাকীৰ বেংকৰ সমুদায় ধন লুটি নিলে দীপজ্যোতি বৰাই দীপজ্যোতিয়ে নিজৰ মোবাইল নম্বৰ বন্তি বৰ্দলৈৰ বেংক একাউণ্টৰ সৈতে লিংক কৰি গুগল পেৰ জৰিয়তে লুটি নিলে সকলো ধন 13 মাৰ্চত আধাৰশিলা স্থাপন হ'ব জাগিৰোডৰ সেমিকণ্ডাক্টৰ প্ৰকল্পৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আধাৰশিলা স্থাপন কৰিব জাগিৰোডৰ সেমিকণ্ডাক্টৰ প্ৰকল্পৰ পূৰ্বৰ জাগিৰোডৰ কাগজকলৰ ভূমিত সেমিকণ্ডাক্টৰ প্ৰকল্প হ'ব এই কথা মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে দুৰ্নীতিৰ অভিলেখ ৰচা সুকন্যা বৰাৰ গোচৰত নাম হাঙুৰ খোৱা হেমেন দাসৰ স্পষ্টীকৰণ মৰিগাঁৱৰ প্ৰাক্তন উপায়ুক্ত হেমেন দাসে নুই কৰিলে সুকন্যা দাসকাণ্ডত জড়িত থকাৰ অভিযোগ বিধানসভাৰ প্ৰধান সচিব হিচাপে পোৱা নিযুক্তিত কোনো অনিয়ম হোৱা নাই বুলি স্পষ্ট কৰিলে হেমেন দাসে 8 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মোদীক আদৰাৰ বাবে যুদ্ধকালীন প্ৰস্তুতি চলিছে কাজিৰঙাত প্ৰধানমন্ত্ৰী গৰাকী কাজিৰঙাত উপস্থিত হোৱাৰ সময়ত যাতে এক সুন্দৰ তথা সুশৃংখল পৰিৱেশ অটুট থাকে তাৰে বাবে ব্যস্ত হৈ পৰিছে এতিয়া মন্ত্ৰী আমোলা সকল 8 মাৰ্চৰ নিশা কাজিৰঙাত উপস্থিত হৈ কাজিৰঙাৰ আৰক্ষী অতিথিশালাত নৈশ যাপন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে 9 মাৰ্চত পুৱা প্ৰধানমন্ত্ৰীয়ে দৰ্শন কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে নৰূপত সজাই পৰাই তোলা হৈছে কহৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ মিহিমুখৰ চৌপাশ নৰূপ দিয়া হৈছে কাজিৰঙাৰ প্ৰৱেশদ্বাৰৰ চৌপাশ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰিবলৈ অহা প্ৰধানমন্ত্ৰীক আদৰিবলৈ প্ৰৱেশ পথছোৱা সুন্দৰ ৰূপত উপস্থাপন কৰিবলৈ তৎপৰ হৈছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু কৃষি মন্ত্ৰী অতুল বৰা কাজিৰঙাত উপস্থিত হৈ তদাৰক কৰে প্ৰস্তুতি আঢ়ৈশ গৰাকী পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আৰু 100 গৰাকী মহিলাৰ প্ৰাৰ্থনাৰ মাজত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব বীৰ লাচিতৰ প্ৰতিমূৰ্তি সাহসিকতাৰ মূৰ্তি নামেৰে পৰিচিত হ'ব অসমৰ সৰ্ববৃহৎ লাচিতৰ প্ৰতিমূৰ্তি प्रधानमंत्री मात्र 10 मिनिट समय कटाब लाचित मैदाम यार पासते पदपथे मेलेंग मेटेली पथार विशाल जनसभा उपस्थित हब मोदी प्रधानमंत्री असम भ्रमणर दिनाय प्रतिबाद साब्यस्त কৰিবলৈ সাজু বিৰোধী কলিয়াবৰত 9 মাৰ্চত 16টা বিৰোধী মঞ্চ বিশাল প্ৰতিবাদ সাব্যস্ত কৰিব নগাঁৱত এই মন্তব্য অখিল গগৈ কাজিৰঙাৰ উচ্ছেদ বিৰোধী প্ৰতিবাদৰ গোচৰত নগাঁও জিলা সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ হৈ এই মন্তব্য বিধায়কৰাকে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত কাৰাবন্দী অমৃতপালৰ সহযোগী কুলবন্ত সিং আৰু সতীৰ্থ গুৰমিত সিংক এএমচিএইচত ভৰ্তি মঙলবাৰে নিশা অসম চিকিৎসা মহাবিদ্যালয়ৰ দুয়োকে ভৰ্তি কৰোৱা হয় অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত সংকটজনক অৱস্থাত ভৰ্তি কাৰাবন্দী কুলবন্তক বঙাইগাঁও দেউৰীপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনা নিশা তীব্ৰবেগী ফৰ্চুনাৰে মহতিয়ালে যাত্ৰীবাহী টেম্পত দুৰ্ঘটনাত থিতাতে নিহত এজন আহত 10 গৰাকী যাত্ৰী দুৰ্ঘটনাত মৃত্যু বিশ্ব চৌধুৰী নামৰ লোকজনৰ मंगलबारे निशा संघटित दुर्घटनात आहत 10 जনৰ ভিতৰত 4 জনৰ অৱস্থা অতি সংকটজনক আহত 6 জনক বঙাইগাঁও চিভিলত ভৰ্তি আহত আন 4 জনক উন্নত চিকিৎসাৰ বাবে ব্যক্তিগত খণ্ডৰ হাস্পতালত ভৰ্তি দুৰ্ঘটনা সংঘটিত কৰিয়েই ফৰ্চুনাৰ বাহনসহ পলায়নৰ চেষ্টা চালকৰ পৰৱৰ্তী সময়ত উত্তৰ হালমাৰা আৰক্ষীয়ে জব্দ কৰে ফৰ্চুনাৰখনত আছিল 3 খুৰাসক্ত যুৱক এগৰাকী যুৱতী ঘটনা সন্দৰ্ভত বঙাইগাঁও আৰক্ষী আৰম্ভ কৰিছে তদন্ত টেম্পোত অহা লোকসকল আছিল কেটাৰিং গ্ৰুপৰ সদস্য নিখাৰ মহানগৰীত ধাৰাবাহিক দুৰ্ঘটনাক লৈ যান-বাহন আৰক্ষী আৰু পৰিবহণ বিভাগৰ কাম-কাজত ক্ষুণ্ণ জিলা আয়ুক্ত সুমিত সত্তাৱান দুৰ্ঘটনা ৰোধ কৰিবলৈ দুইটা বিভাগক ব্যৱস্থা লবলৈ নিৰ্দেশ জিলা আয়ুক্ত গৰাকীৰ এই নিৰ্দেশনাৰ পাছতে নিখাৰ ৰাজপথত খুৰা পাই চালকৰ বিৰুদ্ধে চলিল অভিযান বতদ্ৰবা ৰাইডঙিয়াত বতদ্ৰবা থান পৰিচালনা সমিতিৰ বিত্তীয় কেলেংকাৰীক লৈ অনুষ্ঠিত হয় নাগৰিক সভা থান পৰিচালনা সমিতিৰ একাংশ সদস্য আৰু সম্পাদকৰ বিত্তীয় কেলেংকাৰীৰ তদন্তৰ বাবে জিলা প্ৰশাসনৰ লগতে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিলে ৰাইজে বতদ্ৰবা থান পৰিচালনা সমিতিৰ সম্পাদক অৰূপ শইকীয়াৰ বিৰুদ্ধে বিত্তীয় কেলেংকাৰীৰ অভিযোগ ধন খুনকে ধৰি বিত্তীয় কেলেংকাৰী সন্দৰ্ভত উচিত তদন্ত বিচাৰি বতদ্ৰবা ৰাইডঙিয়াত অনুষ্ঠিত হয় নাগৰিক সভা বতদ্ৰবা থান পৰিচালনা সমিতিৰ বিত্তীয় কেলেংকাৰীক লৈ বৃহত্তৰ ৰাইডঙিয়া অঞ্চলৰ 12খনকৈ গাঁৱৰ ৰাইজ উপস্থিত থাকে নাগৰিক সভাত ঘটনাৰ উচিত তদন্তৰ দাবী স্থানীয় ৰাইজৰ কোকৰাঝাৰত মৰণোত্তৰ পৰীক্ষাগৃহ কাৰ্যক্ষম কৰাৰ দাবীত এপছৰ প্ৰতিবাদ বুধবাৰে কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰৰ প্ৰাংগণত কোকৰাঝাৰ জিলা কমিটি এপছৱে দুঘণ্টীয়া প্ৰতিবাদী অৱস্থান ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে मंगलबार पर डिमरिया पुनर सक्रिय हल आसू पूर्व डिमरिया आसुर परिवर्ते एतियारे पुरा खुनापुर और क्षेत्रीय आंचलिक नामेरे डिमरिया काम काज चलाब आसुए मंगलबार पर खुनापुर आंचलिक गठन होवार विपरीते आगंतुक एमाहर भितरत सक्रिय करा हब क्षेत्रीय आंचलिक छात्र सन्था অনুশাসন ভংগ কৰাৰ বাবে কামৰূপ মহানগৰ জিলা ছাত্ৰ সন্থাই ভংগ কৰিছিল ডিমৰিয়া আঞ্চলিক ছাত্ৰ সন্থাক প্ৰায় এটা বৰ্ষৰ অন্তত মঙলবাৰৰ পৰা কেন্দ্ৰীয় কমিটিৰ নেতৃত্বত পুনৰ গঠিত হল খুনাপুৰ আঞ্চলিক ছাত্ৰ সন্থা বছৰ বছৰ ধৰি উন্নয়নৰ মুখ নেদেখা এখন গাঁও পানবাৰী হাবি গাঁও উন্নয়নৰ নামত গাঁওখনৰ ৰাইজে বঞ্চনাৰ বলি হৈ আহিবলগীয়া হৈছে যাতায়াত চিকিৎসা বিশুদ্ধ খোৱা পানী একুৰেই সুবিধা নাই গাঁওখনত ৰঙাপুৰত 5টা প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰী নান্দিতা গাৰলুছাই ফুলগুৰিৰ পিএম শ্ৰী কদমতল উচ্চ মাধ্যমিক বিদ্যালয়ত মন্ত্ৰীগৰাকী উপস্থিত হৈ অসম চৰকাৰৰ বিকাশ যাত্ৰাৰ অংশ হিচাপে 5টা প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে ঢেকিয়াজুলিৰ ভেৰগাঁৱত ভূমাফিয়া আব্দুল ৰহমানৰ দবদপনিত এজন 27 গৰাকী বৃদ্ধই হেৰুৱাইছে 10 বিঘা মাটি 105 বছৰীয়া বৃদ্ধ যদুনন্দ পালৰ মাটি বিক্ৰী কৰি লুটিলে লাখ লাখ টকা গোৱালপাৰাত বিদ্যুৎ বিভাগৰ ৰাজবকাণ্ড গছৰ খুঁটাত বিদ্যুৎ প্ৰবাহিত বৈদ্যুতিক তাঁৰ সংযোগ গোৱালপাৰাৰ উলুপাৰা গাঁৱত দেখিবলৈ পোৱা হ'ল এই দৃশ্য বাক্সা বিটিসি পৰিষদৰ উন্নয়নৰ পপুলাৰ স্বৰূপ বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ ডেৰিং নদীৰ ওপৰত থকা ভঙা দলংখনৰ নহল পুনৰ নিৰ্মাণ যাৰ বাবে বৃহত্তৰ অঞ্চলটো ৰাজ্যে বাৰিষা যাতায়াতৰ নামত দুৰ্ভোগ ভুগি আহিছে বিগত বৰ্ষদৰে এইবাৰো সমাগত ৰঙালী বিহুলৈ 2000 খনৰ অধিক থলুৱা গামোচা উৎপাদনৰ লক্ষ্য কলিয়াবৰৰ হিপিনৰ ৰাজ্যৰ বজাৰত পাৱাৰ লুমৰ গামোচা নিষিদ্ধ কৰিবৰ বাবে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই ফুটাৰ যোগান ধৰিছে নিচিলাবন্ধা হিপিনী গাঁৱৰ হিপিনীসকলক IIT Guwahati Hikati Hokolor Homonoi Bositra Kolatmok Hanskritic Homaro Al Charinga, Brihospoti Baropora Domarcholo, Saridinia Karjohusia Unustito Hobo Brihot Homaro, Eibar, Atai Sunkok Al Charinga Duhopon Sazon Protizugie, Hatsolista Eventot on Hogrohan Koribo. Posim Guwahatir Tatibamat, Notako Hogonor Mritu, Ahoto Sarita, Iar Hose Saritar Vitorot এটা হৈছে লাহি টুটিয়া প্ৰজাতিৰ বাকি গেটা হৈছে হিমালয়ান গ্ৰিফন প্ৰজাতিৰ ইফালে একমাত্ৰ জনসাধাৰণৰ অসচেতনতা আৰু একাংশ লোকৰ দায়িত্বহীনতাৰ বাবে এনেদৰে হগুনৰ মৃত্যু হোৱাৰ অভিযোগ মাজুলীৰ কমলাবাৰী ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত হেঙুল থিয়েটাৰ উপভোগ কৰিবলৈ অহা একাংশ দৰ্শকৰ উদণ্ড আচৰণত ক্ষুভিত অভিনেতা ৰবি শৰ্মা মঙ্গলবাৰে অন্তিম নিশা চলা বনৰজা নাটকৰ অভিনয়ৰ মাজতে আসাম উদণ্ড দৰ্শকৰ উৎপাতত হাত জোৰ কৰি অসভ্যালি নকৰিবলৈ অভিনেতাগৰাকীয়ে জনালে অনুৰোধ Guwahati Vishwavidyalaya Rastriya Shikhaniti 2020 or Proyogor Uporot Kormokhala Notun Dillir ICSSR or Sohojogot Cholwa ei Prokolpor Odhinot ei Kormokhala Onusthito Hoy Mongolbare ei Kormokhalar Arambhoni Karjosuchit Porohitya Kore Kumar Bhaskar Barma Sanskrit aru Puraton Odhyan Vishwavidyalayor Prakton Upasarjo Deepak Kumar Sharma Kormokhalat Prakjotishpur Vishwavidyalayor Upasarjo Odhyapak Smriti Kumar Sinha Uttarpur Parbotya Vishwavidyalayor Odhyapak Prabhashankar Shukla, Odhyapak Rajkumar Giridhar Singh, Odhyapak Shikhar Kumar Sharma, Odhyapika Dr. Mousumi Bora, Dr. Sanjeev Nigombam adi keibagoraki bishishto homal byaktiye angshogron kore. Kormokhalar antim karjyosoochi porichalona kore Guwahati Vishwavidyalayor Sanskrit Bibhagor jyeshtho Odhyapika Manjula Deviye 50 jonoru odhik angshogronkarie angshogron kora ei kormokhalar antim sotror pramanpotro somuh bitoron kora hoy. Holagor Horai Agburha Dibrugor Vishwavidyalayor Assamia Bibhagor Sohokari Odhyapika Dr. Bhagyashree Sharmai, Kormokhalat Uposthit Thake Prokolpo Sohojogi Sudeshna Bordoloi, Himadri Sharma Khetra Gobeshika Srimati Himashri Sahu, Oncholtor Samanyoyok Prokolpotor Samanyoyok, Guwahati Vishwavidyalayor Sanskrit Bibhagor Murabbi Odhyapika Dr. Sudeshna Bhattacharya Karjosuchi Somuh Porichalona Kore. 12 ঘণ্টাত 120 কিলোমিটাৰ মাৰাথন দৌৰি ৰাজ্যিক অভিলেখ গঢ়িব ৰাঙামাটিৰ ৰাজ ৰবিদাস আৰু মুনিন্দ্ৰ দাসে ঐতিহাসিক মহাভৈৰৱ মন্দিৰত দুদিনীয়াকৈ আয়োজন কৰা হ'ব মহাশিৱৰাত্ৰি পূজা যাৰ বাবে খনিতপুৰ জিলা প্ৰশাসনৰ লগতে আৰক্ষী প্ৰশাসনে বিশেষ গুৰুত্ব আৰোপ কৰিছে নলবাৰী ভোজকুছি জগন্নাথ নামঘৰ মণিকুটত মহাপ্ৰভু জগন্নাথৰ বিগ্ৰহ স্থাপন মহোৎসৱ এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হয় এই মহোৎসৱ জামুগুৰি হাতৰ টুপিয়াত হাতেৰে নিৰ্মাণ কৰা কাঠ বাহৰ গহনা আৰু জাপি পেপাং গগনা টকাই লাভ কৰিছে ব্যাপক চাহিদা বুধবাৰে উন্মোচন কৰা হ'ল জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰমেন চন্দ্ৰ বৰঠাকুৰৰ গ্ৰন্থ বুলডোজাৰৰ ৰাজনীতি বৰবাৰীৰ আকলান ক্লাবত আনুষ্ঠানিকভাৱে মুকলি কৰা হয় বুলডোজাৰৰ ৰাজনীতি শীৰ্ষক গ্ৰন্থখন দুদিনৰ কুহুমফুলা বিলত মাছ ধৰা উৎসৱ প্ৰায় ৩০০০০০ লোকে মাছ মৰাৰ আনন্দত মতলীয়া হ'ল আজি পানীৰে সোলা দেশৰ প্ৰথমটো মেট্ৰ ৰেল পথ মুকলি কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে কলকাতা মেট্ৰৰ ইষ্ট ৱেষ্ট কৰিডৰ হাওৰা ময়দান এছপ্লানডে সেকশন ভূপৃষ্ঠ 30 মিটাৰ তলেৰে 4.8 কিলোমিটাৰ দৈৰ্ঘ্যৰ ইষ্ট ৱেষ্ট কৰিডৰটো নিৰ্মাণ কৰা হৈছে পানী তলেৰে যোৱা এই মেট্ৰ ৰেল পথ নিৰ্মাণত ব্যয় হৈছে 4965 কোটি টকা প্ৰধানমন্ত্ৰী মোদীৰ 5 দিনৰ ভিতৰত বুধবাৰৰ দিনটো আছিল দ্বিতীয়বাৰৰ বাবে কলকাতা ভ্ৰমণ প্ৰধানমন্ত্ৰীয়ে পানী তলেৰে মেট্ৰ ৰেল পথ মুকলি কৰাৰ লগতে মুকলি তথা আধাৰশিলা স্থাপন কৰে 15400 কোটি টকাৰ আন কেইবাটাও প্ৰকল্প প্ৰধানমন্ত্ৰী গৰাকী বিয়লি খেউটিয়াকৈ বিতৰ্কৰ কেন্দ্ৰবিন্দু হৈ পৰা সন্দেশখালীৰ সমীপৰ বাৰাসৰ এখন জনসভাটো অংশগ্ৰহণ কৰে বিশ্বজুৰি ফেচবুক ইনষ্টাগ্ৰাম অচল হৈ পৰাৰ ফলত বৃহৎ লোকচানৰ সন্মুখীন মেটা প্ৰায় 100 মিলিয়ন মাৰ্কিন ডলাৰৰ লোকচান কাৰিকৰী বিজুতিৰ বাবে হঠাৎ মঙলবাৰে 1 ঘণ্টাৰ বাবে অচল হৈ পৰিছিল ফেচবুক ইনষ্টাগ্ৰাম বুধবাৰৰ পৰা দিল্লীলৈ পুনৰ কৃষকৰ পদযাত্ৰা দিল্লী সীমান্তত আৰক্ষীৰ কটকটীয়া নিৰাপত্তা টিকৰি সিংহু গাজীপুৰ সীমান্ত মেট্ৰ আৰু বাছ আস্থানত নিৰাপত্তাৰ সতৰ্কতা বৃদ্ধি